মই অন্য এটা ৰোগৰ কথা ক'বলৈ ওলাইছো এই ৰোগটো বহুত মানুহ আক্ৰান্ত হৈ থাকে যিকোনো সময়তে তোমালোকে যদি ঘৰে ঘৰে গৈ এই প্ৰশ্নটো সুধি চোৱা যে তেওঁলোকৰ এই ৰোগটো হৈছে নেকি নাইবা বুলি কোৱা মানুহৰ সংখ্যা বহুত কমেই পাবা ইয়াত তোমালোক যিমানখিনি ল'ৰা ছোৱালী বহি আছা মই যদি তোমালোকক সুধো ইয়াত আজিলৈকে কাৰ মূৰৰ বিষ হোৱা নাই হাত দাঙিব পাৰিবানে কাৰ মূৰৰ বিষ আজিলৈকে হোৱা নাই মূৰৰ বিষ কেতিয়াও নোহোৱা কোন আছা মই এখনো হাত দঙা নেদেখিলো তাতে প্ৰত্যেকৰে এদিন নহয় এদিন মূৰৰ বিষ হৈছে কেতিয়াবা কিছুমানৰ হয়তো পাঁচ বছৰৰ মূৰত দহ বছৰৰ মূৰত এদিন হৈছে কাৰোবাৰ হয়তো বছৰত দুবাৰ তিনিবাৰ হয় কাৰোবাৰ মাহেকত দুবাৰ তিনিবাৰ হয় কাৰোবাৰ সপ্তাহত দুবাৰ তিনিবাৰ মূৰৰ বিষ হয় বহুত এনেকুৱা আছে ৰাতিপুৱা শুই উঠি মূৰৰ বিষ লৈ ৰাতি শুবলৈ যায় মূৰৰ বিষটো লৈ এনেকুৱাও বহুত মানুহ আছে তাৰে এনেকুৱাও বহুত মানুহ আছে যাৰ মূৰৰ বিষ হ'ল মূৰৰ বিষটো ভালেই নাপালে আৰু এদিন সেই মূৰৰ বিষৰ কাৰণে এই পৃথিৱীৰ পৰা বিদায় মাগিব লগা হয় এনেকুৱাও বহুত ৰোগ আছে কিছুমান মূৰৰ বিষ বছৰৰ পিছত বছৰ হৈ থাকিলেও মানুহে সহ্য কৰি থাকিব পাৰে যন্ত্ৰণাত থাকিবলৈও কিন্তু এনেকুৱা কিছুমান মূৰৰ বিষ আছে সহ্য কৰিবলৈ চেষ্টা কৰিলে জীৱনটোৱে কাঢ়ি লৈ গুচি যায় কোনোবাই তোমালোক এৰিয়া ডেভেলপমেণ্ট এক্সিকিউটিভ হিচাপে স্বাস্থ্য ক্ষেত্ৰত কাম কৰা কৰ্মী হিচাপে এই কথাটো বুজি পাব লাগিব কোনবিলাক মূৰৰ বিষ দুদিন অপেক্ষা কৰিব পাৰে কোনবিলাক মূৰৰ বিষ দুদিন অপেক্ষা কৰিলে মানুহজনক হয়তো তোমালোকে ঘূৰাই নাপাবও পাৰা আজি মই তোমালোকৰ আগত মূৰৰ বিষয়ৰ বিষয়ে আলোচনা কৰিম চববিলাক মূৰৰ বিষৰে চিকিৎসাৰ দৰকাৰ এইটো কোৱা নাই তাৰে কিছুমান মূৰৰ বিষ দুদিন অপেক্ষা কৰিলেও তেওঁক চিকিৎসাটো দিব পাৰিবা কিন্তু কিছুমান মূৰৰ বিষ যদি দুদিন অপেক্ষা কৰিবলৈ যোৱা তেতিয়াহ'লে সেই মানুহজনক হয়তো ঘূৰাই নাপাবও পাৰা গতিকে এই তুমি ডিভিজনটো বিভাগটো যদি কৰিব নোৱাৰা তেতিয়াহ'লে তোমালোকক মানুহে বেয়া পাব গম পাইছানে বেয়া পাব সেইকাৰণে আজি মই এই বিষয়টো আলোচনা কৰিবলৈ ওলাইছো তোমালোকৰ এই টিভি স্ক্ৰীণখনত দেখিছা নহয় ফটো এখন আছে এখন কিহৰ ফটো ব্ৰেইনৰ ফটো এইটো কিহৰ ফটো এখন এক্সৰে নে আল্ট্ৰাচাউণ্ড নে চিটি স্কেন নে এম আৰ আই কোনে ক'ব পাৰিবা হয় এখন এম আৰ আই ফটো ব্ৰেইনৰ এম আৰ আই এই এম আৰ আই খনত দেখিছানে ব্ৰেইনটো দেখিবলৈ তেনেকুৱা কিন্তু তাতে এটা বগা দাগ দেখিছা নহয় গাখীৰৰ দৰে এই বগা দাগটো ব্ৰেইনৰ নৰ্মেল অংশ নহয় সেইটো এবনৰ্মেল অংশ এই ফটোখন হ'ল এজন 55 বছৰীয়া লোক তেওঁ আগতে মূৰৰ বিষ কেতিয়াও নাছিলে আজি দুদিন হ'ল হঠাতে মূৰৰ বিষ আৰম্ভ হ'ল তেওঁ ডাক্তৰৰ ওচৰলৈ গ'ল ডাক্তৰে চাই ব্লাড প্ৰেচাৰটো বেছি থকা যেন পালে ব্লাড প্ৰেচাৰটো বেছি থকা যেন পালে আৰু ব্লাড প্ৰেচাৰৰ দৰৱ দিলে লগতে মূৰৰ বিষৰ পিল দুটামান দিলে কিন্তু তেওঁ মূৰৰ বিষটো কমক চাৰি বাঢ়িবলৈ ধৰিলে যেতিয়া মূৰৰ বিষটো নকমিলে চতুৰ্থ দিনা GNRC হস্পিটেলত লৈ আনিলে GNRC হস্পিটেলৰ ইমাৰ্জেঞ্চি বিভাগত লৈ আনিলে ইমাৰ্জেঞ্চি বিভাগৰ ডক্টৰে চাই মেলি ক'লে যে আপোনাৰ এখন এম আৰ আই কৰিব লাগিব যেতিয়া এম আৰ আই কৰিবলৈ দিলে তেওঁ এম আৰ আইখনত এই বগা দাগটো দেখা পালে এই বগা দাগটো অন্য একো নহয় ব্ৰেইনৰ সেই বগা দাগ বগা দেখা অংশটোত তেজৰ চলাচল বন্ধ হৈ গৈছে গম পাইছেনে ব্ৰেইনে কাম কৰিবৰ কাৰণে অহৰ্নিশে তেজৰ যোগান লাগে এই তেজৰ যোগান ধৰা নলীবিলাক কেতিয়াবা ব্লক হৈ যায় কেতিয়াবা ফাটি যায় আৰু এই প্ৰক্ৰিয়াটোকে আমি ব্ৰেইনত ষ্ট্ৰক হোৱা বুলি কওঁ এই মানুহজনৰো 55 বছৰীয়া এই লোকজনৰ উচ্চ ৰক্তচাপ আছিলে কিন্তু 4 দিন আগতে তেওঁৰ তেজৰ চলাচলৰ ৰক্তনলিকা এডাল ব্ৰেইনৰ বন্ধ হৈ গ'ল আৰু বন্ধ হৈ যোৱাৰ পিছতে
ব্রেইন অন স্ট্রোক টু হোল স্ট্রোক টু হই তার একমাত্র লক্ষণ হয়েছিল এই স্ট্রোক টুর মূৰৰ বিষ এনেই স্ট্রোক হলে সাধারণতে মানুহৰ মুখখন বেকা হৈ যায় বাউখিটো দুর্বল হৈ যায় এটা ফালৰ আৰু কথা কোৱা দিগদাৰি হয় বা কথা বুজি নোপোৱা হয় এওঁৰ ক্ষেত্ৰত তাৰ তিনিটাৰ এটাও নাছিলে মাত্ৰ মূৰৰ বিষ আৰু সেই কথাটো এম আৰ আইখন নকৰালৈকে স্পষ্ট হোৱা নাছিলে ইয়ালৈ লৈ আনিলে চিকিৎসকে এম আৰ আইখন কৰিলে এম আৰ আইখন কৰাৰ পিছত দেখা পালে যে তেওঁৰ এটা ব্ৰেইনত ষ্ট্ৰোক হৈছে তেওঁক হস্পিটেলত ভৰ্তি কৰি দিলে অন্যান্য প্ৰয়োজনীয় পৰীক্ষা নিৰীক্ষাখিনি কৰিলে ষ্ট্ৰোকৰ চিকিৎসা দিলে ষ্ট্ৰোকৰ চিকিৎসা দিয়াৰ পিছত তেওঁ ভাল পালে আৰু সাতদিনৰ পিছত ঘৰলৈ গুচি যাব পাৰিলে গম পাইছেনে তেওঁ স্কুলৰ শিক্ষক আছিলে আকৌ স্কুলত জইন কৰি কাম বন কৰিব পৰা হ'ল কিন্তু এই ৰোগীজনক যদি মূৰৰ বিষ হৈছে বহুতৰে মূৰ বিষ থাকেই তোমালোকৰ ইয়াতে চবেই বহি থকা প্ৰায়বিলাকৰে এদিন নহয় এদিন মূৰৰ বিষ হৈছে বহুতে হয়তো কেতিয়াও ডাক্তৰক দেখাব লগা হোৱা নাই এওঁৰ ক্ষেত্ৰতো যদি তেনেকৈ ডাক্তৰক নেদেখুৱাই ঘৰতে থাকি গ'লহেঁতেন এই মানুহজনক হয়তো পিছত আৰু আমি হেৰুৱাব লাগিলেহেঁতেন গতিকে তোমালোকেও তোমালোকে যেতিয়া গাঁৱত ঘৰত মানুহৰ তাত যাওঁতে কোনোবা যদি বয়সস্থ মানুহে কয় যে মোৰ হঠাৎ মূৰৰ বিষ হৈছে আগতে কেতিয়াও হোৱা নাছিলে আৰু তেওঁ যদি উচ্চ ৰক্তচাপো আছে তেতিয়াহ'লে সেই মানুহজনে ভালকৈ পৰীক্ষা নিৰীক্ষা কৰা উচিত তেওঁৰ এখন মূৰৰ এম আৰ আই কৰা উচিত নহ'লে তেওঁ মূৰৰ বিষৰ প্ৰকৃত কাৰণটো ধৰা নপৰিব আৰু এনেকুৱা মানুহৰ প্ৰকৃত চিকিৎসা দিব পৰা নাযাব যদি এই পৰীক্ষা নিৰীক্ষাবিলাক নকৰা সেইকাৰণে মূৰৰ বিষ হ'লে কেতিয়াও তোমালোকে ওলাই নকৰিবা বিশেষকৈ যদি মূৰৰ বিষটো আজি কিছুদিনৰ পৰা আৰম্ভ হৈছে আগতে এনেকুৱা মূৰৰ বিষ তেওঁ কেতিয়াও নাছিলে এইজন এজন 17 বছৰীয়া ল'ৰা মে জুন মাহৰ কথা এদিন কলেজৰ পৰা ঘূৰি আহিলে আহি পেলাই কাপোৰ কানি লৈ শুই আছে গৰমৰ দিন তথাপিতো বোলে তাৰ ঠাণ্ডা লাগিছে কাপোৰ কানি লৈ শুই আছে একো খোৱাও নাই মাকে সুধিলে কি হৈছে বোলে মোৰ মূৰটো বিষাইছে সন্ধিয়াৰ পৰা জ্বৰ হোৱা আৰম্ভ হ'ল এদিনে সি একো নাখালে মূৰৰ বিষ জ্বৰনো কাৰ নহয় মাকে ভাবিছে চৰ্দি কাহ পানী লগাও হ'ব পাৰে থাককচোন দিনটো পিছদিনা ৰাতিপুৱাৰ পৰা তাৰ বমিও আৰম্ভ হ'ল তেনেকৈ থাকিলে কি কৰোঁ কি নকৰোঁ কিজানি ভালেই হৈ যায় এনেকৈয়ে জ্বৰ কাহ পানী লগা এইবিলাক মূৰৰ বিষ হ'লে বমিও হয় কেতিয়াবা জ্বৰ উঠিলে চাওঁচোন দিনটো পিছবেলা হঠাৎ ল'ৰাটো ফিট হৈ গ'ল হঠাৎ ল'ৰাটো ফিট হৈ গ'ল কি কৰিব খোৱা লোৱা লাগিলে আগদিনা কৈছিলে মোৰ ঠাণ্ডা লাগিছে মূৰ বিষোৱা বুলি ক'লে সন্ধিয়াৰ পৰা জ্বৰ আৰম্ভ হ'ল খোৱা বমিও কৰিলে আবেলি ল'ৰাটো ফিট হৈ গ'ল হুলস্থুল লাগিলে ততাতৈয়াকে হস্পিটেলত ডিস্পেঞ্চাৰীত লৈ গ'ল ডিস্পেঞ্চাৰীত বোলে নহয় এইটো বেমাৰী আমি চিকিৎসা কৰিব নোৱাৰিম ফিট হোৱাৰ পিছত তাৰ বস্তু আৰু ঘূৰি নহয় হ'ল মাত কথাও নোহোৱা বোলে এইটো ৰোগীটোক আপোনালোকে গুৱাহাটীত লৈ যাওঁ কলৈ লৈ যাওঁ গুৱাহাটীত হয় মেডিকেলত নিয়ম নহয় জি এন আৰ চিত লৈ যাওঁ তেওঁলোকে জি এন আৰ চিত লৈ আনিলে জি এন আৰ চিৰ কেজুৱেলিটিত ল'ৰাটোক ডাক্তৰে ভালকৈ চালে চাই পেলাই ক'লে যে তাৰ তেজৰ পৰীক্ষা কৰিব লাগিব লগতে তাৰ এখন এম আৰ আই কৰিব লাগিব এইখন ল'ৰাটোৰ মূৰৰ এম আৰ আই দেখা পাইছানে আগৰ এম আৰ আইখনত আগফালে এটুকুৰা জেগাত বগা গাখীৰৰ নিচিনা ওলাইছিলে নহয় ইয়াত তুমি মাজৰ চেণ্টাৰত দুইফালে দুটা বগা দাগ আছে দেখা পাইছানে বগা দাগ দুটা মূৰ বিষালে জ্বৰ হ'ল পিছদিনা বমি হ'ল আবেলি ল'ৰাটো ফিট হৈ গৈ বেহুচ হৈ গ'ল তাৰপিছত আৰু গুচেই ঘূৰি আপোনাৰ পোৱা নাই ৰাতিলৈ ল'ৰাটো জি এন আৰ চিত লৈ আনিলে এম আৰ আই কৰোঁতে এইটো ল'ৰাৰো মূৰৰ বিষ লৈয়ে আৰম্ভ হৈছিলে তাৰ
ফিট হয় অজ্ঞান নোহোৱালৈকে মূৰৰ বিষৰ কথা সি কৈও আছিলে যে মূৰৰ বিষ আছে লগতে জ্বৰ পিছদিনা বমি হৈছে আৰু যেতিয়া ফিট হৈ গ'ল তাৰপিছত তাৰ বস্তু নোহোৱা হৈ গ'ল কাৰোবাৰ যদি মূৰৰ বিষ এনেকে হয় লগত যদি জ্বৰ আৰু বমি হয় তেনেধৰণৰ ৰোগী জ্বৰ কাহ পানী লগা বা সাধাৰণ অসুখ বুলি কেতিয়াও ৰাখি থ'ব নালাগে মূৰৰ বিষ ব্ৰেইনত কিবা হোৱাৰ লক্ষণ গম পাইছেনে আৰু লগতে যদি বমি হয় বমি পেটৰ অসুখলেও হ'ব পাৰে মূৰৰ বিষৰ লগত যদি বমি হয় বমি কৰাৰ চেণ্টাৰটো ব্ৰেইনত আছে গতিকে প্ৰথম দিনা মূৰৰ বিষ হ'ল পিছদিনা বমি হৈছে তাৰমানে তাৰ দুয়োটাই অসুখে ব্ৰেইনৰ পৰাও আৰম্ভ হ'ব পাৰে থাৰ্ড যেতিয়া সি ফিট হৈ গ'ল ফিট হোৱা বেমাৰটো ব্ৰেইনত আৰম্ভ হয় তাৰমানে তাৰ ব্ৰেইনত কিবা এটা হৈছে যিহেতু ল'ৰাটো জ্বৰ আছিলে লগত কিবা এটা মানে জ্বৰ জ্বৰ মানে সংক্ৰমণ ইনফেকশ্যন তাৰমানে এই ল'ৰাটোৰ ব্ৰেইনত ইনফেকশ্যন এটা হ'লে এনেধৰণৰ লক্ষণ গম পাইছেনে ব্ৰেইনত কিবা এটা হ'লে তাৰ ব্ৰেইনত যদি ইনফেকশ্যন হয় তেতিয়াহ'লে জ্বৰৰ লগতে মূৰৰ বিষ বমি আৰু ফিট হৈ যাব পাৰে আৰু যেতিয়া তাৰ এম আৰ আইখন কৰিলে এই ছবিখন ওলাই আহিলে তাৰপিছত তাৰ লাম্বাৰ পাংচাৰ বুলি কয় চি এছ এফ এনালাইচিছ বুলি কয় এটা বেজী দি কঁকালত বেজীটো দিয়ে দি পেলাই ব্ৰেইনৰ লগত কানেকশ্যন থাকে তাৰ পৰা পানীটো সংগ্ৰহ কৰি পৰীক্ষা কৰি দেখিলে যে হয় এইটো ইনফেকশ্যনেই হৈছে চি এছ এফটোৰ এটা বিশেষ পৰীক্ষা কৰি দেখিলে যে তাত জাপানীজ এনকেফেলাইটিছৰ জাম ওলাইছে এই এম আৰ আইখন জাপানীজ এনকেফেলাইটিছ হোৱা পেচেণ্টত এনেকৈ পোৱা গম পাইছেনে ল'ৰাটোৰ জাপানীজ এনকেফেলাইটিছ ওলালে হা মে মাহৰ পৰা অক্টোবৰ মাহলৈকে জাপানীজ এনকেফেলাইটিছ আমাৰ অসমত হৈ থাকে ল'ৰা ছোৱালীৰ হয় বয়সস্থ মানুহৰ হয় ডেকা মানুহৰো হ'ব পাৰে এই ল'ৰাটোৰ জাপানীজ এনকেফেলাইটিছ হৈছিলে কেনেকৈ হয় জাপানীজ এনকেফেলাইটিছ এবিধ বিশেষ মহ আছে সেই মহবিধ সাধাৰণতে ঘৰত গাহৰি থাকিলে তাত উৎপন্ন বেছিকৈ থাকে আৰু সেই মহবিধে সাধাৰণতে চাৰে সাতটামান বজাত ওলাই আহি মানুহক কামোৰে কামুৰিলে জাপানীজ এনকেফেলাইটিছৰ জাৰটো মহৰ পৰা মানুহৰ গালৈ যায় গৈ পেলাই মানুহৰ গাত এনকেফেলাইটিছটো হয় চবৰে নহয় বহুত মানুহক মহে কামোৰে পাঁচশজন মানুহক যদি এনকেফেলাইটিছৰ মহে কামোৰে তেতিয়াহ'লে তাৰে এজনৰ বা দুজনৰ এনকেফেলাইটিছ হয় বহুতৰ নহয় বহুতৰ আকৌ এনকেফেলাইটিছটো হ'লেও জ্বৰ হয় অকণমান ঠাণ্ডা ঠাণ্ডা লাগে তেনেকৈ ভাল হৈ যায় সিহঁতে এইটো পৰ্যায় নাপায়গৈ কিন্তু জ্বৰ হোৱাৰ পিছত যদি মূৰৰ বিষ হয় তাৰপিছত যদি বমি কৰে কেনেবাকৈ যদি ফিল হৈ যায় তেতিয়াহ'লে বিশেষকৈ মানুহে জাপানীজ এনকেফেলাইটিছৰ কথা ভাবিব লাগে আৰু তেনেধৰণৰ ৰোগীক চিকিৎসাৰ কাৰণে নিউৰলজী বিভাগৰ ডক্টৰসকলে এই ৰোগীবিলাকক ট্ৰিটমেণ্ট কৰে গতিকে য'ত নিউৰলজী বিভাগটো আছে তেনেধৰণৰ হস্পিটেলত আনি চিকিৎসা কৰিব লাগে এইটো মূৰৰ বিষ এই মূৰৰ বিষৰ ল'ৰাটো ভাল হৈ হস্পিটেলৰ পৰা ঘৰলৈ যাওঁতে তিনিমাহ সময় লাগিলে তিনিমাহ সময় লাগিলে কিন্তু যদি ল'ৰাটোক সেইদিনা লৈ নাহিলেহেঁতেন সেই ল'ৰাটো হয়তো বাচি নাথাকিলেওহেঁতেন গম পাইছেনে সেইকাৰণে মূৰৰ বিষ যদিও বহুতৰ হৈ থাকে বছৰৰ পিছত বছৰ ধৰি এনেকুৱা যদি মূৰৰ বিষ হয় লগত জ্বৰ হয় বমি হয় ফিট হৈ যায় তেতিয়াহ'লে ঘৰত পলম নকৰি এনেধৰণৰ হস্পিটেলত লৈ আনিবলৈ দিবা তেতিয়াহ'লে তেওঁলোকে চিকিৎসাৰ ব্যৱস্থাবিলাক পাব এজন এজন পেচেণ্ট এই পেচেণ্টজন এখনো এখন এম আৰ আই এই এম আৰ আইখন তোমাৰ এনেকুৱা এজন পেচেণ্টৰ যাৰ বয়স হৈছে তোমাৰ পঞ্চল্লিছ বছৰ বয়সৰ এগৰাকী ভদ্ৰ মহিলা তেওঁ আজি এবছৰৰ পৰা মূৰৰ বিষৰ কথা কৈ আছে সাধাৰণতে বহুতৰ মূৰৰ বিষ ছোৱালী অৱস্থাতে আৰম্ভ হয় বিয়া বাৰু কৰাই চলি থাকে লাহে লাহে কমি থাকে এনেকুৱা বয়সত কমিবলৈ আৰম্ভ কৰে এওঁৰ আৰু ছোৱালী বয়সত মূৰৰ বিষ নাছিলে বিয়া বাৰু কৰাৰ সময়ত ঘৰ সংসাৰ চলাইছে ল'ৰা ছোৱালী জন্ম দিছে কিন্তু মূৰৰ বিষ নাছিলে আজি যোৱা এবছৰৰ পৰা মূৰৰ বিষটো হ'ল মূৰৰ বিষটো হ'ল তৎস্বত ঘৰুৱা কাম বন কৰি আছে
আজি কিছুদিন মানৰ পৰা কৈছে যে খোজ কাহিলে ভৰি দুটাটাই জোৰটো ভালকৈ নাপায়। ওচৰৰে ডিস্পেন্সাৰীত নি ডাক্তৰক দেখুৱালে, ডাক্তৰে ভৰি দুটাৰ জোৰ নোপোৱাৰ ওপৰত বৰ বিশেষ গুৰুত্ব নিদিলে, মূৰৰ বিষয়ে কিবা দৰৱ পাতি দিলে, আহি খালেহি, কিন্তু মূৰৰ বিষটো কমক চাৰি ক্ৰমান্বয়ে বেছিহে হ'বলৈ ধৰিলে। মূৰৰ বিষটো ক্ৰমান্বয়ে বেছিহে হ'বলৈ ধৰিলে। আজি এসপ্তাহমানৰ পৰা তেওঁ ক'বলৈ আৰম্ভ কৰিছে যে হস্পিটেলত অনাৰ এসপ্তাহমান আগৰ পৰা তেওঁ চকুৰেও দেখাত অকণমান দিগদাৰি পায়। এবছৰ হ'ল মূৰৰ বিষ, আজি তিনিমাহমান হ'ল ভৰি দুটাৰ জোৰটো অকণমান কমকৈ পোৱা বুলি কয়, কিন্তু তেনেকৈ কাম বন কৰি চলাই আছে। কিন্তু আজি এসপ্তাহমানৰ পৰা কৈছে যে তেওঁ চকুৰেও দেখাত অকণমান অসুবিধা পাইছে। তেতিয়া এইবাৰ জি এন আৰ চিত লৈ আনিলে। জি এন আৰ চিত ডক্টৰে চালে, চাই পেলাই নিউৰ'চাৰ্জাৰী বিভাগৰ ডক্টৰে চালে, চাই তেওঁক এখন এম আৰ আই কৰিবলৈ দিলে। এম আৰ আই কৰোঁতে এই বগা ঘূৰণীয়া বেলুনটোৰ নিচিনা, ফুটবলটোৰ নিচিনা বস্তুটো দেখা পালে ব্ৰেইনত। এইটো হ'ল ব্ৰেইনৰ টিউমাৰ। এই টিউমাৰটোৰ নাম মেনিনজিয়ম, তাৰমানে মূৰৰ বিষ ব্ৰেইনৰ টিউমাৰ হ'লেও হ'ব পাৰে। যদি মূৰৰ বিষটো এবছৰ ডেৰ বছৰ ছমাহৰ ভিতৰত আৰম্ভ হৈছে এনেকুৱা বয়সত, তেতিয়াহ'লে কথাটো পাতলাই নল'বা। আৰু মূৰৰ বিষটো হৈ হৈ লগত যদি অন্য কিবা আনুষংগিক উপসৰ্গই দেখা দিছে, তেওঁৰ ক্ষেত্ৰত উপসৰ্গ দুটা ওলাই আহিলে। এটা হ'ল ভৰি দুটাৰ জোৰটো অকণমান কম কম পোৱা বুলি কৈছে, দুই নম্বৰ উপসৰ্গটো হ'ল শেষৰ ফাললৈ চকুৰে দেখাত অকণমান দিগদাৰি পাইছে। এই গোটেইবিলাক তেওঁ ব্ৰেইনৰ যিটো অংশত টিউমাৰটো হৈছিলে, সেই অংশত টিউমাৰটো হ'লে এনেধৰণৰ লক্ষণবিলাকে দেখা দিব পাৰে। কিন্তু বহুতেই ভৰিত কিবা এটা, ব্ৰেইনত কিবা এটা যদি হৈছে, ভৰি দুটা আকৌ কিয় বেয়া হ'ব, নহয় তেনেকৈ ভাবিব। ব্ৰেইনটো থাকে মগজত, মূৰত, ভৰি দুটা তলত থাকে, গতিকে দুইটা বস্তুৰ ভিতৰত কানেক্ট কৰিবলৈ দিগদাৰি থাকে। চকুৰেওনো ব্ৰেইনৰ কাৰণে কিয় নেদেখা হ'ব, চকুটোতো কিবা হ'ব লাগিব। গতিকে কিন্তু ইয়ালৈ যেতিয়া আনিলে এম আৰ আইখন, ডাক্তৰে ভালকৈ চালে, চাই পেলাই এম আৰ আইখন কৰিবলৈ দিওঁতে ব্ৰেইনৰ এই টিউমাৰটো দেখা পালে। সেই টিউমাৰটো ডাক্তৰে ক'লে যে এইটো অপাৰেশ্যন কৰিব লাগিব, ডাঙৰ টিউমাৰ। অপাৰেশ্যন কৰি দিলে, কৰি দিয়াৰ পিছত মানুহজনী লাহে লাহে সুস্থ হৈ উঠিলে, তেওঁ ঘৰলৈ গুচি গ'ল। এই টিউমাৰটো এনেকুৱা টিউমাৰ, এই টিউমাৰটো কেঞ্চাৰ টিউমাৰ নহয়। এই টিউমাৰটো যদি সম্পূৰ্ণৰূপে ব্ৰেইনৰ পৰা তেওঁ উঠাই আনিব পাৰে, মানুহজনী যদি আয়ুসত এশ বছৰ জীয়াই থাকিব লগা আছিলে, এশ বছৰেই জীয়াই থাকিব। কিন্তু যদি আৰু দুদিনমান দেৰি হ'লহেঁতেন, তেওঁ ভৰি দুটা পেৰালাইচিছ হৈ গ'লহেঁতেন আৰু চকুৰ দৃষ্টিশক্তি একেবাৰে লোপ পালেহেঁতেন, তেতিয়া আৰু টিউমাৰটো ৰিমুভ কৰি দিলেও, মানুহজনী বাচি থাকিলেও দৃষ্টিশক্তি ঘূৰি নাহিলেহেঁতেন। সেইকাৰণে তোমালোকে মূৰৰ বিষ যদি বেছি দিনৰ কাৰণে নাছিলে, এবছৰ ডেৰ বছৰৰ ভিতৰত যদি কাৰোবাৰ মূৰৰ বিষ হৈছে আৰু সেই মূৰৰ বিষটো যদি দৰৱ পাতি খোৱা স্বত্বেও ক্ৰমান্বয়ে বাঢ়ি আহিছে, তেওঁ জ্বৰ নাথাকিলেও, বমি নহ'লেও, ফিট হৈ নগ'লেও, তোমালোকে এনেকুৱা ৰোগী হস্পিটেলত লৈ আনিবা। গতিকে ব্ৰেইনৰ টিউমাৰো থাকিব পাৰে। মানে মূৰৰ বিষৰ আমি তিনিটা কাৰণ পালোঁ এতিয়ালৈকে, নহয়? প্ৰথমগৰাকী পেচেণ্টত কি পালোঁ আমি? ষ্ট্ৰ'ক হৈছে প্ৰথমজন পেচেণ্টত। দ্বিতীয়জন পেচেণ্টত কি পালোঁ আমি? জাপানীজ এনকেফেলাইটিছ হৈছিলে। এই তৃতীয়জন পেচেণ্টত আমি কি পালোঁ? তেওঁৰ ব্ৰেইনৰ টিউমাৰ হৈছিলে। গতিকে একেটা লক্ষণেই বেলেগ বেলেগ বেমাৰৰ পৰা হ'ব পাৰে, গম পাইছেনে? একেটা লক্ষণেই বেলেগ বেলেগ বেমাৰৰ পৰা হ'ব পাৰে। তোমালোকে মূৰৰ বিষৰ পেচেণ্ট বহুত পাবা, শতকৰা 10% মানুহৰ মূৰৰ বিষ থাকে। তাৰমানে তোমালোকক প্ৰতিজন এৰিয়া ডেভেলপমেণ্ট এক্সিকিউটিভকে 50,000 মানুহৰ দায়িত্ব দিছো, নহয়? 50,000 মানুহৰ 10% মানে কিমান হ'ব? 5,000 মূৰৰ বিষ থকা ৰোগী তোমালোকৰ অঞ্চলত আছে, তোমালোকৰ তত্বাৱধানত। তাৰে কোনোবাজনৰ হয়তো ষ্ট্ৰ'ক হ'ব, কোনোবাজনৰ হয়তো ব্ৰেইনত টিউমাৰ ফৰ্ম কৰিছে। গতিকে এইবিলাক বাচি বিচাৰি আনি চিকিৎসা পাতি দি তেওঁলোকক এটা সুস্থ জীৱন প্ৰদান কৰাটো তোমালোকৰ নৈতিক কৰ্তব্য। তাৰ কাৰণে আমি জি এন আৰ চিয়ে তোমালোকক নিয়োগ কৰিছোঁ এৰিয়া ডেভেলপমেণ্ট এক্সিকিউটিভ হিচাপে। এইজন এজন 65 বছৰীয়া এগৰাকী এজন মহিলা হয়,
পঁয়ষষ্ঠি বছৰীয়া মহিলা, পঁয়ষষ্ঠি বছৰীয়া। সেইদিনা তেওঁৰ দুটা ল'ৰা আছিলে ঘৰত, ল'ৰা দুটাৰ মাজত কিবা তৰ্ক বিতৰ্ক হৈছিলে, অকণমান ঘৰত টেনচন হৈছিলে, তেওঁ চিন্তাত পৰিছিলে। হাজবেণ্ড ঢুকাইছে ইতিমধ্যে, মাকজনী আছে, দুইটা ল'ৰা একেলগে আছে, জইণ্ট ফেমিলি, কেতিয়াবা তেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হয়। সেইদিনা তেওঁলোকৰ ঘৰটো হ'ল, কিন্তু দুপৰীয়া তেওঁ খোৱা বোৱা কৰি যেতিয়া শুবলৈ গ'ল, তাৰপিছত তেওঁ আৰু উঠি অহা নাই। যেতিয়া মাতিলে কি হৈছে বোলে মূৰটো বিষাইছে, মাতটো মূৰটো বিষাইছে, ক্ৰমান্বয়ে মূৰৰ বিষটো বেছি হোৱা বুলি ক'লে। আবেলিলৈ উঠি নাহিলে, আবেলিলৈ উঠি নাহিলে। তাৰ কিছু পিছৰ পৰা তেওঁৰ মাতটো অস্পষ্ট হ'বলৈ ধৰিলে। তেতিয়া তেওঁ ধৰি মেলি উঠাই গাড়ী এখন ওচৰৰে মাতি ওচৰৰ হস্পিটেলত লৈ গ'ল। লৈ যাওঁতে হস্পিটেলত ক'লে যে এইটো বেমাৰৰ চিকিৎসা ইয়াত নহ'ব, তেওঁ গুৱাহাটীত লৈ যাব লাগিব। বোলে ক'লৈ লৈ যাওঁ, বোলে গুৱাহাটীত, হয় মেডিকেলত নিয়ক নহয় জি এন আৰ চিত লৈ যাওঁ। জি এন আৰ চিত লৈ আনিলে, এখন কিহৰ ফটো ক'ব পাৰি মানে, চি টি স্কেন, ভেৰি গুড, এখন চি টি স্কেনৰ ফটো। এইবিলাক আৰু তোমালোকে ক'ব পাৰিব লাগিব, কাৰণ মানে দেখুৱাব নহয়, খবৰ ল'বলৈ গ'লে পেকেট এটা লৈ আনিব, চাচোন চা মই এইবিলাক দেখুৱাইছিলোঁ, কিনো আছে, ডাক্তৰ নহয় বুলি গম পায়। তৎসত্বেও ভাবিব যে যিহেতু তোমালোকে বেমাৰ আজাৰত খবৰ ল'বলৈ গৈছা, মানুহক নিৰোগী আৰু স্বাস্থ্যৱান হৈ থকাৰ কথা ক'বলৈ গৈছা, তোমালোককো একোজন সৰু সুৰা ডক্টৰ বুলিয়েই ভাবিব, নহয়? গতিকে কিছু কিছু কথা মেডিকেল ছায়েন্সৰ চবেই জানিব লাগিব, চবেই জানিব লাগিব। এখন চি টি স্কেনৰ পিকচাৰ, আগৰ তিনিখন এম আৰ আইৰ ছবি আছিলে, এখন চি টি স্কেনৰ ছবি, গম পাইছেনে? এখন চি টি স্কেনৰ ছবি। ইয়াত আহিলে ডক্টৰে চালে, চাই পেলাই চি টি স্কেনখন কৰিবলৈ দিলে, বোলে আপোনালোকক কিবা এটা কোৱাৰ আগতে আমি এখন চি টি স্কেন কৰি ল'ম। চি টি স্কেনখন কৰোঁতে এই ফটোখন পালে, দেখিছেনে? চি টি স্কেনখনৰ এফাললৈ ক'লা পুখুৰীৰ নিচিনা দীঘলীয়া বস্তু এটা আছে, আনফাললৈ বগা দাগ এটা আছে, দেখিবলৈ একেই। সেই বগা দাগটোৱে হ'ল ব্ৰেইনৰ ভিতৰত ব্লিডিং হৈছে। সেই বগা দাগটো তেজখিনিক বগা বগা দেখি চি টি স্কেনত, সেইটো ব্লিডিং হৈছে। তাৰমানে মই অলপ আগতে কৈছিলোঁ যে মানুহৰ ব্ৰেইনৰ ৰক্তনলিকাবিলাকৰ কেতিয়াবা ব্লক হয়, কেতিয়াবা ফাটি যায়। ফাটি গ'লেও আমি ষ্ট্ৰক হোৱা বুলি কওঁ, ব্লক হ'লেও ষ্ট্ৰক হোৱা বুলি কওঁ। ইয়াৰ অলপ আগতে দেখুওৱা 55 বছৰীয়া স্কুলৰ শিক্ষকজনৰ ব্লক হৈ ষ্ট্ৰক হৈছিলে, মূৰৰ বিষ হৈছিলে। তেওঁ উঠা মেলা কৰিব পৰা অৱস্থাতে আছিলে, কিন্তু মূৰৰ বিষটো বাঢ়ি গৈছিলে। এওঁৰ আৰু ব্ৰেইনৰ ভিতৰত ব্লিডিং হ'ল, শিৰডাল ফাটি গ'ল, ফাটি পেলাই ব্লিডিং হৈছে। হোৱাৰ লগে লগে তেওঁ বিচনাৰ পৰা উঠিবই নোৱাৰা, ভাত খাই উঠি যে শুবলৈ গ'ল, তেওঁ খোৱাৰ পৰা উঠিবই নোৱাৰিলে। প্ৰথমতে মূৰ বিষোৱা বুলি ক'লে, পিছৰবাৰ মাতিবলৈ যাওঁতে মাতটো অস্পষ্ট পালে, তাৰপিছৰ পৰা টোপনিৰ পৰা তেওঁ চকুৱে নেমেলা হ'ল, ডিস্পেঞ্চেৰীত লৈ গ'ল, লোকেল ডিস্পেঞ্চেৰীত। তাত চাই ক'লে যে এইটোৰ কাৰণে গুৱাহাটীত নিব লাগিব, জি এন আৰ চিত লৈ আনোতে এক চি টি স্কেন এখন কৰিলে, চি টি স্কেনখন জি এন আৰ চিত এনেকুৱা ৰোগীৰ আৰু ফ্ৰী কৰি দিয়ে, পইচা দিব নালাগে। এই চি টি স্কেনখন বেলেগত কৰিলে কমেও 3,000-5,000 টকা খৰচ হ'লহেঁতেন, জি এন আৰ চিত এই চি টি স্কেনখন বিনামূলীয়াকৈ তেওঁলোকক কৰা হৈছে। এই চি টি স্কেনখন কৰি ক'লে যে এইটো ব্ৰেইনৰ ষ্ট্ৰক হৈছে, আৰু ক'লে যে এইটো বহুত ডাঙৰ ষ্ট্ৰক হৈছে। ক'লে যে এনেকুৱা ব্লিডিং 25 cc মান হ'লে, শিৰ ফাটি যদি 25 ml মান ব্লাড ওলাই আহে, তেতিয়া আমি হাই ৰিস্ক পেচেণ্ট বুলি কওঁ। এওঁৰ ক্ষেত্ৰত সেই ব্লিডিং হোৱাৰ পৰিমাণটো প্ৰায় 50 cc মান হৈছে, গতিকে এইটো বহুত ৰিস্ক আছে, ভাল হওঁতেও সময় লাগিব। আৰু এনেকুৱা 10 জন ৰোগী ট্ৰিটমেণ্ট কৰিলে তাৰ ভিতৰত 5 জনহে আৰোগ্য হৈ ঘৰলৈ যাব পাৰিব, বাকী 5 জনৰ কথা ক'ব নোৱাৰি, ডাক্তৰে তেনেকৈ ক'লে। লগতে ডাক্তৰে ক'লে যে তেওঁৰ ব্লাড প্ৰেচাৰটোও বহুত হাই আছিলে, আপোনালোকে আগতে গম পোৱা নাছিলে নেকি? তেতিয়া ঘৰৰ মানুহে ক'লে যে আমি কোনোদিনে ব্লাড প্ৰেচাৰ চেকেই কৰা নাছিলোঁ,
লেটু ভুল কাম করিলে ব্লাড প্রেসারটো মাঝে মাঝে চেক করিব লাগিছিলে ব্লাড প্রেসারটো চেক করিলে তেওঁ উচ্চ রক্তচাপ থকা কথাটো আগতে গম পালে হেতেন যদি উচ্চ রক্তচাপটো দৰৱ পাতিৰে নিয়ন্ত্ৰণ ৰাখিব পাৰিলে হেতেন এই স্ট্ৰোকটো নোহোৱাকৈ থাকিব পাৰিলে চোৱাচোন কিমান এটা সৰু কথাৰ পৰা কিমান ডাঙৰ বেমাৰ হ'ব পাৰে তোমালোকৰ স্বাস্থ্য মিত্ৰৰ উদ্দেশ্য হ'ব মানুহক সৰু সুৰা বেমাৰবিলাকৰ প্ৰতিৰোধৰ সহায় কৰি দি এনেধৰণৰ ডাঙৰ বেমাৰবিলাকৰ পৰা তেওঁলোকক ৰক্ষা কৰা ৰোগীক ভৰ্তি কৰিলে আই চিউত ৰখা গ'ল চিকিৎসা পাতিৰ ব্যৱস্থা কৰিলে কিন্তু ৰোগীৰ কণ্ডিশ্যন ক্ৰমান্বয়ে বেয়াৰ ফাললৈ যাবলৈ ধৰিলে ঘৰৰ মানুহে সুধিলে টকা পইচাৰ আমাৰ ইমান অসুবিধা নাই খৰচ কৰিব পাৰিম যদি অপাৰেশ্যন লাগে আপোনালোকে অপাৰেশ্যনো কৰি দিয়ক তেতিয়া হস্পিটেলৰ ডাক্তৰে কথা বতৰা পাতি ক'লে যে অপাৰেশ্যন কৰিলেও ৰোগীৰ ভাল হোৱাৰ সম্ভাৱনা তেনেকৈ নাই অপাৰেশ্যন কৰিও বিশেষ আপোনালোকৰ কামত নাহিব এনেই টকা পইচাবিলাক খৰচ হ'ব গতিকে যিখিনি পাৰোঁ আমি দৰৱ পাতিৰ আৰু অন্য ব্যৱস্থাৰে চেষ্টা কৰি চাওঁ 15 দিন হস্পিটেলত থাকি হস্পিটেলতে তেওঁ শেষ নিশ্বাস ত্যাগ কৰিলে 65 বছৰ বয়সত তেওঁ হস্পিটেলতে শেষ নিশ্বাস ত্যাগ কৰিলে ব্ৰেইনৰ ষ্ট্ৰোক হৈ পেলাই ষ্ট্ৰোক হোৱাৰ কাৰণটো হ'ল উচ্চ ৰক্তচাপ আৰু মেণ্টেল প্ৰেছাৰ ঘৰত কেইদিনা অকণমান অশান্তিৰ কাৰণে মেণ্টেল টেনচন প্ৰেছাৰ বেছি হ'ল লগতে উচ্চ ৰক্তচাপ আছিলেই ব্ৰেইনৰ শিৰডাল ফাটি গ'ল ফাটি পেলাই বহুত ব্লিডিং হ'ল আৰু তাৰ যদিও একেদিনাই আনি হস্পিটেল পোৱালেহি চিকিৎসা সত্ত্বেও এই ৰোগৰ পৰা ৰোগীগৰাকীক উদ্ধাৰ কৰিব পৰা নহ'ল আৰু এই বেমাৰটো নোহোৱাকৈ ৰাখিব পৰা গ'লহেঁতেন যদিহে তেওঁৰ উচ্চ ৰক্তচাপটো আগতেই চেক কৰি ধৰা পেলাই চিকিৎসাৰ ব্যৱস্থা কৰিব পৰা গ'লে তোমালোকক 50,000 মানুহৰ দায়িত্ব দিয়া হৈছে এই 50,000 মানুহৰ প্ৰতি 5 জন মানুহৰ ভিতৰত 1 জনৰ উচ্চ ৰক্তচাপ আছে আৰু এই পৃথিৱীত জীয়াই থকা প্ৰতি 4 জন মানুহৰ 1 জনৰ ষ্ট্ৰোক হ'বই তোমালোকে ভাবি চোৱাচোন 50,000 মানুহৰ ভিতৰত যদি 4 জনৰ পৰা 1 জনৰ ষ্ট্ৰোক হয় 12,500 মানুহৰ ষ্ট্ৰোক হোৱাৰ ৰিস্ক আছে তোমালোকৰ হাতত এই ৰিস্কটো 80% মানুহত নোহোৱা কৰি দিব পাৰিবা যদি সবৰে ব্লাড প্ৰেছাৰটো চেক কৰি নিয়ন্ত্ৰণত ৰখাত তোমালোকে সহায় কৰি দিব পাৰা ব্লাড প্ৰেছাৰ যন্ত্ৰটোৰ দাম বেছি নহয় প্ৰতিজন স্বাস্থ্য মিত্ৰ ক'ব পৰা ব্লাড প্ৰেছাৰ যন্ত্ৰটো কিনি ল'বলৈ ঘৰে ঘৰে গৈ ব্লাড প্ৰেছাৰটো চেক কৰি দিলে মানুহেও ভাল পাব যাৰ যাৰ উচ্চ ৰক্তচাপ আছে তেওঁলোকক বিনামূলীয়া গাড়ীত উঠাই আনি GNRCত কাৰ্ডিঅলজি বিভাগত দেখুৱাই দিবা ডাক্তৰক দেখুৱাতেও পইচা পাতি দিব নালাগে ডাক্তৰে ভালকৈ দৰৱ পাতি লিখি দিব কিবা যদি 2 এটা পৰীক্ষা নিৰীক্ষা কৰিব লাগে কৰি দিব কৰি ডাক্তৰৰ পৰামৰ্শ মতে চিকিৎসাখিনি লৈ থাকিলে এই যে 12,000 মানুহ তোমালোকৰ তত্ত্বাৱধানত আছে যাৰ যিকোনো মুহূৰ্তত যেতিয়াই তেতিয়াই ষ্ট্ৰোক হ'ব পৰাৰ ৰিস্কত আছে সেই ৰিস্কটো কমাই তোমালোকে বহুত মানুহৰ জীৱন ৰক্ষা কৰিব পাৰিবা ইয়াতকৈ আৰু তোমালোকৰ জীৱনৰ পুণ্যৰ কথা একোৱেই হ'ব মানুহৰ আশীৰ্বাদ পাবা তোমালোকে ঈশ্বৰে তোমালোকক আশীৰ্বাদ দিব লগতে এই মানুহবিলাকক ষ্ট্ৰোক এটা মাৰাত্মক বেমাৰ ষ্ট্ৰোকৰ চিকিৎসা তোমাৰ 10 জন মানুহৰ যদি ষ্ট্ৰোক হয় চিকিৎসাত 2 জনহে ভাল হৈ যায় গম পাইছেনে 10 জন মানুহৰ যদি ষ্ট্ৰোক হয় চিকিৎসাত 2 জন মানুহে ভাল হয় আৰু যি 6 জন বাচি থাকে এই ভাল তাৰে 2 জন সম্পূৰ্ণৰূপে ভাল হ'ল 4 জন জীৱনৰ কাৰণে পংগু হৈ বাচি থাকে কোনোবাৰ এটা চাইড পেৰালাইচিছ হৈ গ'ল কোনোবাৰ মাত কথা নোহোৱা হৈ গ'ল কাৰোবাৰ পেচাব পায়খানা কণ্ট্ৰল নোহোৱা হৈ গ'ল গতিকে জীয়াই থকা আৰু মৃত্যুৰ মাজত কোনো পাৰ্থক্য নাথাকে কিন্তু কেৱল মাত্ৰ উচ্চ ৰক্তচাপটো নিয়ন্ত্ৰণ কৰি তোমালোকে এই ডাঙৰ বেমাৰবিলাক নোহোৱাকৈ ৰাখিব পাৰা আৰু সেই দায়িত্বটো তোমালোকৰ হাতত পৰিছে লগতে তোমালোকৰ প্ৰতিজন স্বাস্থ্য এৰিয়া ডেভেলপমেণ্ট এক্সিকিউটিভৰ এৰিয়া তোমালোকৰ সপ্তাহত কমেও তোমাৰ 3-4 জন মানুহৰ ষ্ট্ৰোক হ'ব তোমালোকৰ 1 জন এৰিয়া ডেভেলপমেণ্ট এক্সিকিউটিভৰ এৰিয়া তাৰমানে প্ৰতি সপ্তাহত মাহত 12 জন মানুহৰ ষ্ট্ৰোক হ'ব সপ্তাহত 3 জনৰ ষ্ট্ৰোক হ'ব
80 patient or GNRC te phai kori bo pora stroke patient or treatment or karne. Kebilak hospital upojukto jibilak hospital or moi eta koa kubira kini ase. Ek number hospital khon 24 ghontai khula thakibo lage. Dui number hospital khonot 24 hour CT scan or MRI koribo pora byabostha thakibo lage. Tini number hospital khonot neurology bibhag tu lagibo. Regular. Sari number ke hospital khonot ICU byabostha lage. Past number, Hekon Hospital or Neurosurgery Bibhag to Lagibo Logote, Interventional Radiology Bula Bibhag to Lagibo. Compassione Logote, Rehabilitation Department to Lagibo. A Gutekini Bebosta Jibilak Hospital or Tase, Hebilak Hospital, Heprokita, Hot Stroke or Sikitsa Karane, or Hota Hompono Hospital. Aru Tenequa Hospital, Kebol Matra GNRC Koneo Homer. But again, Malukor Hatot, ye on a good of Kubita Kinidia, he said. Logote Rugiki Kubita, Ek number Malukor de Haparamor for Pale, Sistometer de Haparamor for Pabo, Hospital of Ahibologale, Bulenskon Binamuliako Pabo, Yatahibulai Cities can con Binamuliako Koribo Paribo, Tejor Bokini Porika Binamuliako Koribo Paribo, Isiji con Binamuliako Koribo Paribo, Telukor the D. অটোলমিট বা আয়ুষ্মান ভারত কার্ড আছে এই কার্ডখনৰ জৰত নগদ পয়সা নিদিয়া কৈ তেওঁলোকে চিকিৎসাৰ ব্যৱস্থাটো পাব আৰু যদি সেই কার্ডখন নাইও তেনেকুৱা ৰোগীয়ে প্ৰথম 24 ঘণ্টা বহুখিনি দৰ লগতে আইচিইউ থকাৰ ব্যৱস্থা কিলিও বিনামূলীয়া কৈ তেওঁলোকে লাভ কৰিব আৰু যদি সিটি স্কেন এমআৰআই জিওগ্ৰাফি তেনেধৰণৰ পৰীক্ষা লাগে তেতিয়া হলে When no hospital or to Lona, ex-sototank of Horoso, a poricanary cacini cori, there is a sicky child for us to, Bohumuriman a common corija of Paribo. But again, a cubitakini, to Manukor on Solor Manuhe, Upohu Koribo Paribo, Jodi to Manuke, Protimor Manuho Joan, and Ziena Shitokai Kubita Vilakorkotakwa, Jodi to Manuke Prokita Kalkoi Kam Kora. তোমালোকৰ একোজন এৰিয়া ডেভেলপমেন্ট এক্সিকিউটিভৰ জাগাৰ পৰা প্ৰতি মাহত 12 জন ষ্ট্ৰোকৰ পেচেন্ট তোমালোকৰ যোগেদি জিএনআৰচি চিকিৎসা লৈ উপকৃত হ'ব পাৰে কম দামৰ কথা নে এই মানুহগৰাকীৰ বয়স 35 বছৰ আজি 3 বছৰমানৰ পৰা তেওঁৰ ব্লাড প্ৰেছাৰটো বেশি থাকে ডাক্তৰক মাঝে মাঝে দেখুৱাই ঘৰত ব্লাড প্ৰেছাৰৰ যন্ত্ৰ নাই এলাহতে ডাক্তৰৰ ওচৰ যোৱা নহয় সময়ো নাপায় ঘৰ সংসাৰ ল'ৰা ছোৱালী লৈ ব্যস্ত থাকে কেতিয়াবা পিল খাই কেতিয়াবা নাখায় এনেকৈয়ে চলি আছে যোৱাকালি তেওঁ ৰান্ধা বঢ়া কৰি থাকোঁতে হঠাৎ মূৰটো বিষালে না আগতে মূৰৰ বিষ কেতিয়াও হোৱা নাই উচ্চ ৰক্তচাপ আছে কিন্তু মূৰৰ বিষৰ কথা কোৱা নাছিলে ইমানেই মূৰটো বিষালে যে তেওঁ ভাতকেইটা বনাবলৈ শেষে কৰিব নোৱাৰিলে অসহ্য হ'ল আহি বিচনাত পৰি গ'ল মূৰৰ বিষৰ পিছতে কেইবাবাৰো বমিও কৰিলে বমি কৰি বিচনাতে পৰি থাকিলে ঘৰত বাকী পৰিয়ালে ৰন্ধা বঢ়াখিনি কমপ্লিট কৰি ল'ৰা ছোৱালীক দিলে নিজেও খালে তেওঁ শুয়ে থাকিলে ৰাতি বিশ দিনা অত্যন্ত মূৰৰ বিষ মূৰটো দাঙিবই নোৱাৰে চকু মেলিলেই বমি হয় কি কৰিব ওচৰৰে কোনোবা এজন ডক্টৰক মাতি আনি দেখুৱালে ডাক্তৰে চাই ক'লে যে এইটো অকণমান ডাঙৰ কিবা বেমাৰ হৈছে চাগৈ মই এইটো চিকিৎসা ইয়াত কৰিব নোৱাৰিম আপোনালোকে গুৱাহাটীলৈ নিব বোলে গুৱাহাটী কলৈ নিব লাগিব বোলে আপোনালোকে এইটো বেমাৰৰ কাৰণে জি এন আৰ চিত নিয়াই বেছি ভাল হ'ব ব্ৰেইনতে কিবা হোৱা যেন মোৰ লাগিছে ডাক্তৰে ক'লে মূৰ বিষাইছে বমি হৈছে চকু মেলিলে মূৰটো ঘূৰাই তাকে কথা ক'ব পৰা নাই বিচনাৰ পৰা উঠিব পৰা নাই ডাক্তৰে ভাবিলে এইটো ব্ৰেইনৰে কিবা এটা হৈছে চাগৈ গতিকে এইটো পৰীক্ষা নিৰীক্ষা লাগিব
আপনাদেরকে জিএনআরসি তে লৈ যাও যেতিয়া তেনে কে কলে তেওলকে টাকা পয়সা জুগার কৰি জিএনআরসি লকে লয়নার ব্যবস্থা কৰি জিএনআরসি তানি ডাক্তৰে সাইমেলি কলে যে তেওৰ এখন সিটি স্ক্যান কৰাৰ দরকার এখন সিটি স্ক্যানৰ ফিক্সা দেখিছানে আগৰ কিখনকে বেলে ইয়াত তুমি সিটি স্ক্যান কৰাৰ এইবিলাক দেখিছানে বগা বগা ডাকবিলাক এই তাতো তেনেকে বগা বগা ডাকবিলাক আছে তেওঁৰ ব্ৰেইনৰ ভিতৰত ব্লিডিং হৈছে কিন্তু এই ব্লিডিংটো আগৰ মানুহগৰাকীৰ নিচিনা নহয় 65 বছৰীয়া 65 বছৰীয়া মানুহগৰাকীৰ ব্ৰেইনৰ ব্লিডিং হৈ এঠাইত জমা হৈ আছিলে এইটো ষ্ট্ৰোক বুলি কয় তেওঁৰ ব্লিডিংটো হৈ গোটেই ব্ৰেইনত বিস্তাৰিত হৈ গৈছে এনেকুৱা ৰোগীৰ মূৰৰ বিষ হঠাতে হয় ইমান মূৰৰ বিষ হৈ যে মূৰটো ফাটি যাওঁ হয় এনেকুৱা মূৰৰ বিষ তেওঁ জীৱনত কোনোদিনেই অভিজ্ঞ হোৱা নাছিলে তেওঁ উপলব্ধি কৰা নাছিলে ইমানেই মূৰৰ বিষ তাৰপিছতে বমি হয় আৰু বমি হোৱাৰ পিছত মূৰৰ পিছফালে বিষটো গুচি যায় ডিগিটো জঠৰ হৈ যায় লৰাব নোৱাৰা হয় এইটোক চাপ এৰাকনয়েড হিমৰেজ বুলি কয় চাপ এৰাকনয়েড ডাক্তৰে চাই মেলি কলে ৰোগীৰ গুচটো তেতিয়াও আছিলে চকু হাত মেলিব নোৱাৰে মেলিলে মূৰটো ঘূৰাই কথা ক'ব পাৰে সুধিলে মানে তেতিয়া কলে যে তেওঁৰ বেমাৰটো সঠিকভাৱে নিৰ্ণয় কৰিবৰ কাৰণে ডি এছ এ বুলি এটা পৰীক্ষাৰ দৰকাৰ হ'ব এই ডি এছ এ পৰীক্ষাটো গোটেই পূৰ্বাঞ্চলত দুখন হস্পিটেলত কৰাৰ মেচিনটো আছে এটা হ'ল জি এন আৰ চি দিছপুৰত আছে এই মেচিনটো গোটেই পূৰ্বাঞ্চলত আৰু আনটো হ'ল শ্বিলঙৰ নিগ্ৰিমছত আছে তেওঁলোকে যিহেতু জি এন আৰ চিত আহিছে ইমান দিনৰ পৰা এই পৰীক্ষা নিৰীক্ষাবিলাক ইয়াত কৰি থাকে ডি এছ এটো ইয়াতেই কৰা গ'ল যেতিয়া ডি এছ এটো ইয়াতে কৰিলে কৰাৰ পিছত ডক্টৰে ক'লে যে ডি এছ এটোৰ কেনেকৈ কৰে কৰগণৰ চুক পৰা এডাল কেথেটাৰ সুমুৱাই দিয়ে সেই কেথেটাডাল ওপৰলৈ আনি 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 ব্ৰেইনলৈ লৈ আনে ব্ৰেইনত আনি তাত এটা ডাই ইনজেক্ট কৰি দিয়ে সেই ডাই ইনজেক্টটো ইনজেকশ্যনটো দিয়াৰ পিছত ব্ৰেইনৰ ভিতৰৰ ছবিখন চাই ছবিখন তেওঁ সেই টেষ্টটো কৰি আমাৰ ইয়াত যিজন ইণ্টাৰভেনশ্যনেল ৰেডিঅ'লজিষ্ট আছে তেওঁ সেই পৰীক্ষাটো কৰে তেওঁ ক'লে যে তাত এটা এনিউৰিজিম মানে তেজ চলাচলৰ ৰক্তনলিকাৰ এটা অংশ দুৰ্বল হৈ বেলুনৰ দৰে ফুলি গৈছিলে আৰু সেই ফুলি যোৱা অংশটো বাৰ্ষ্ট কৰিলে বাৰ্ষ্ট কৰাৰ লগে লগে ব্লিডিং হ'ল তেতিয়াই তেওঁৰ সাংঘাতিক মূৰৰ বিষ হৈছিলে হা বোলে এতিয়া কি কৰিব লাগিব এইটো চিকিৎসাৰ কাৰণে দুটা উপায় আছে এটা হ'ল কয়লিং কৰিব পাৰি আনটো হ'ল ক্লিপিং কৰিব পাৰি বোলে তাৰমানে কি কয়লিং মানে সেই কেথেটাৰৰ মাজেৰে এটা কইল সুমুৱাই সেই বেলুনৰ নিচিনা অংশটোত ভৰাই পেক কৰি দিয়ে যাতে আৰু ফাটিব নোৱাৰে আৰু ক্লিপিংটোত সেই বেলুনৰ দৰে অংশটো বান্ধি দিয়ে অপাৰেশ্যন কৰি লাও খোলাটো খুলি পেলায় এইটো এটা ডাঙৰ অপাৰেশ্যন ৰোগীয়ে চিন্তা কৰি ক'লে যে আমাক কয়লিংটোৱে কৰি দিয়ক কয়লিংটো কৰি দিলে কৃতকাৰ্যতাৰে সম্পন্ন হ'ল ৰোগী ভাল হ'ল এসপ্তাহমান থাকি তেওঁ ঘৰলৈ যাব পাৰিলে যদি এই মেচিনটো ইয়াত নাথাকিলেহেঁতেন এই ডক্টৰজন ইয়াত নাথাকিলেহেঁতেন তেতিয়া হয়তো এই চিকিৎসাটো তেওঁ অসমত লোৱাটো সম্ভৱেই নহ'লেহেঁতেন আৰু তেওঁলোক যদি দেৰিকৈ আহিলেহেঁতেন তেতিয়াও হয়তো যদি মূৰৰ বিষ হৈছে দুদিন থাককচোন কিজানি ভালেই হৈ যাব তেতিয়াও হয়তো এই চিকিৎসাটো দিয়াৰ সময়েই পাৰ হৈ গ'লহেঁতেন সেইকাৰণে মই মূৰৰ বিষ হোৱা বিভিন্ন ৰোগ কেনেকৈ প্ৰেজেণ্ট কৰিব পাৰে যিবিলাক ৰোগৰ চিকিৎসা তাৎক্ষণিক বা জৰুৰী অৱস্থাত যদি কৰি নেপেলোৱা সেই ৰোগীবিলাকক হয়তো তোমালোকে আৰু ঘূৰাই নাপাবা সেইকাৰণে তোমালোকৰ কাৰ্যকালত তোমালোকে এনেকুৱা বহুত ৰোগী লগ পাবা মই তোমালোকক এতিয়ালৈকে চাৰিজন ৰোগীৰ কথা ক'লো নহয় প্ৰথমজন ৰোগী কি আছিলে তেওঁৰ ষ্ট্ৰোক হৈছিলে ব্লক হৈ গৈছিলে দ্বিতীয়জন ৰোগীৰ কি হৈছিলে এনকেফেলাইটিছ নহয় তৃতীয়জন ৰোগীৰ কি হৈছিলে ব্ৰেইনত কিৰ ফাটি গৈছিলে
stroke হৈছিল এইজন চতুৰ্থজন ৰোগী তেওঁ ব্ৰেইনৰ ৰক্তনলিকা বিলাকৰ বেৰখন ঢিলা হৈ বেলুনৰ দৰে ফুলি ফাটি গৈছিল এটো সাবএৰাকনয়েড হিমৰেজ বুলি কয় আৰু এই ৰোগী গৰাকী পৰিজিক্ত চিকিৎসা ব্যৱস্থা হেতু যথেষ্ট জটিল জটে জটে এটো সম্ভৱে নহয় এই মেচিন বিলাকো জটে জটে নাই কেৱল মাত্ৰ জিএনআৰচি হস্পিটেলতহে এইবিলাক মেচিন আছে এই ভাস্কুলাৰ লেভত ডিএছএ পৰীক্ষাটো কৰি তেওঁ কয়লিং কৰা গ'ল কয়লিঙৰ জোৰত ৰোগী গৰাকী অপাৰেশ্যনটো নকৰাকৈয়ে তেওঁ আৰোগ্য লাভ কৰি ঘৰলৈ গৈ বৰ্তমান সংসাৰ চলাই থাকিব পাৰিছে এইজন এজন আৰু বেলেগ ৰোগী কলেজত পঢ়ি থকা ল'ৰা আজিকালি আৰু ল'ৰা ছোৱালীৰ ষ্টাইল ওলাইছে নহয় গাহৰি মাংস খাই খুব ভাল পায় নহয় মমো চমো খায় গাহৰিৰ মাংসও খাই বহুত ভাল পায় খোৱাত একো আপত্তি নাই বহুতে আৰু গাহৰি মাংসবিলাক ভালকৈ নিসিজোৱাকে বিক্ৰী কৰে গম পাইছেনে গাহৰি মাংসত ফিটা পেলুৰ কণী থাকে গাহৰিৰ পেটত বহুত ফিটা পেলু হয় লেও লেওকে ফিটা পেলু হয় আৰু সিহঁতৰ মাংসবিলাকত ফিটা পেলুৰ কণী সোমাই সোমাই থাকে যেতিয়া ভালকে নিসিজোৱাকে এই মাংসবিলাক খাই নহয় তেতিয়া কণীবিলাক মানুহৰ পেটলৈ গুচি যায় পেটৰ পৰা কণীবিলাকৰ সি এই ইণ্টেষ্টাইনৰ মাংসপেশীত সোমাই যায় সোমাই পেলাই সি ব্লাডত মিহলি হৈ যায় তাৰ পৰা এই কণীবিলাক গৈ পেলাই ব্ৰেইন পায়গৈ সি ব্ৰেইনত লাগি লাগি ধৰে এই যে দাঁত কেইটামান দেখিছানে তাতে এই সিফালৰ প্ৰদূষণত দেখিছা সৰু সৰু মুড়িৰ নিচিনা দাঁত কেইটামান যে বগা বগা দেখিছানে নাই এইবিলাক ফিটা পেলু তাত লাডু বানি বানি আছে এই ল'ৰাটোৱে আজি হ'ল ছমাহ মানুহপেশী মূৰ বিষাইছে কৰি থাকে ঘৰত ভাবিছে কলেজত গৈছে ঘূৰা মেলা কৰি থাকে চাগে পঢ়িব লাগে কাৰণে সি মূৰ বিষোৱা বুলি কয় ইয়াৰো কয় পঢ়িলে বোলে তাৰ মূৰটো বেছিকে বিষায় চবে ভাবিছে সি কিজানি এনেই তাক ঘূৰা ফুৰা বেছি হৈছে হাৱা লাগিছে সেইকাৰণে চাগে ঘৰত মিছাকে কয় মূৰ বিষাইছে বুলি তেনেকৈয়ে ভাবি আছিলে এদিন মূৰ বিষটো বেছি হ'ল থাকিব নোৱাৰা হ'ল বমিও আৰম্ভ হ'ল তেতিয়া আৰু উপায় নাই ডাক্তৰৰ ওচৰত আনিলে ৰক্ষা নাই গতিকে ডাক্তৰক দেখুৱালে তাতে লোকেল ডাক্তৰক দেখুৱালে লোকেল ডাক্তৰে চাই পেলাই কিবা মূৰৰ বিষৰ দৰৱ দিলে কিন্তু মূৰৰ বিষ নকমিলে আকৌ ডাক্তৰৰ ওচৰত যাওঁতে এবাৰ জি এন আৰ চিত পঠিয়াই দিলে জি এন আৰ চিৰ অ' পি ডিত আহিলে অ' পি ডিত ডাক্তৰে চাই পেলাই এইখন এম আৰ আই ফটো এম আৰ আই কৰিব দিলে এম আৰ আই কৰোঁতে ব্ৰেইনত কেপবিলাক ওলালে এইবিলাক ফিটা পেলু তাৰমানে ফিটা পেলু হ'লেও মূৰৰ বিষ হ'ব পাৰে বহুত ডেকা ল'ৰা ছোৱালীৰ ডেকা গাভৰু ল'ৰা ছোৱালী কলেজত পঢ়ি থকা স্কুলত পঢ়ি থকা তেনেকুৱা ল'ৰা ছোৱালীৰ আগতে মূৰৰ বিষ নাছিলে ৰিচেণ্টলি যদি ছমাহ তিনিমাহ বছৰেকৰ মূৰৰ বিষৰ কথা কয় মূৰৰ বিষটো যদি যেতিয়াই তেতিয়াই হয় ক্ৰমান্বয়ে যদি মূৰৰ বিষটো বাঢ়ি গৈ আছে তেতিয়াহ'লে এইটো একো নাই হোৱা বুলি কেতিয়াও এৰি দিব নালাগে সদায় নিউৰলজিষ্টক দেখুৱাবলৈ ক'বা পৰীক্ষা নিৰীক্ষা কৰিলে কেতিয়াবা এনেকুৱা বেমাৰো ওলাই আহিব পাৰে গম পাইছেনে এই বেমাৰটো দৰৱ আছে এই দৰৱবিলাক দিলে ফিটা পেলুৰ সেইবিলাক মৰি যায় যদিও 100% ছাকচেছফুল নহয় 80% ল'ৰা ছোৱালী দৰৱ খাই পেলাই ভাল হৈ যায় দৰৱটো পাই তিনি বছৰমান খাব লাগে তিনি বছৰমান দৰৱটো খাব লাগে খালে মানে ভাল হৈ যায় কিন্তু বেমাৰটো অন্তত ধৰা পৰিলে ইও মূৰৰ ফিটা পেলু হ'লেও মূৰৰ বিষ হ'ব পাৰে এজন এজন 60 বছৰীয়া মানুহ ৰিটায়াৰ হওঁ হওঁ কৈছিলে তেওঁ নিজেও ডাক্তৰ গম পাইছেনে 60 বছৰত বেলেগ এমপ্লয়ী হ'লে ৰিটায়াৰে হৈ গ'লহেঁতেন 60 বছৰ ৰিটায়াৰে হৈ নহয় ডাক্তৰৰ আৰু ৰিটায়াৰমেণ্ট এজটো 65 কৰি দিছে ডাক্তৰৰ সংখ্যা বহুত কম আমাৰ দেশত গম পাইছেনে বৰ্তমান অৱস্থাত আমাৰ দেশত 26 লাখ ডক্তৰৰ দৰকাৰ তাৰ বিপৰীতে আমাৰ দেশত মাত্ৰ 10 লাখ ডক্তৰহে আছে আমাৰ দেশত 16 লাখ ডক্তৰৰ নাটনি গম পাইছেনে সেইকাৰণে
তোমালোকৰ বহুত সময়ত অসুবিধা হয়, আমাৰো দিগদাৰি হয় ডাক্তৰৰ নাটনি। কিন্তু এইজন ডাক্তৰৰ 60 বছৰ বয়সত তেওঁ ডিস্পেঞ্চাৰীত কাম কৰিছিলে, কৰি পেলাই ৰিটায়াৰ কৰি ৰিটায়াৰ কৰা নাই, কিন্তু 5 বছৰ চাকৰি থাকোঁতেই তেওঁ ৰিটায়াৰমেণ্ট লৈ পেলাই, ভলণ্টিয়াৰী ৰিটায়াৰমেণ্ট লৈ পেলাই সৰু নাৰ্ছিং হোম এখন খুলি তেওঁ চিকিৎসা কৰি আছে ৰোগী। এদিন অপাৰেশ্যন এটা কৰি থাকোঁতেই, অপাৰেশ্যনটোৰ ভিতৰত কৰি থাকোঁতেই তেওঁ ষ্টিটছ দি আছিলে, দিওঁতে কেটগাটৰ গাঁঠিটো মাৰিবলৈ তেওঁ গাঁঠিটো টাইট কৰিব পৰা নাই, টাইট কৰিব পৰা নাই। তাৰপিছত কি বোলাচি, মই আঙুলিটোৰে সূতাডাল টান মাৰি ধৰিব নোৱাৰো দেখোন। তাৰপিছত যেনে তেনে অপাৰেশ্যনটো শেষ কৰিলে, কৰি পেলাই আহি মোক দেখুৱালেহি, মই ভালকৈ চালোঁ, মেলিলোঁ, চাই পেলাই মোৰ কিবা এটা ব্ৰেইনত ঘূৰা বুলি সন্দেহ। সেইকাৰণে যদিও বেমাৰটো ব্ৰেইনত হৈছে, তেওঁ কিন্তু গাঁঠিটো মাৰোঁতেহে দিগদাৰি পাইছিলে, আঙুলিত একো নাই, গম পাইছেনে? তোমালোকেও তেনেকুৱা পাবা বহুত ৰোগী, প্ৰব্লেমটো হৈছে ভৰিত, কিন্তু বেমাৰটো আৰম্ভণি হৈছে ব্ৰেইনত, প্ৰব্লেমটো হৈছে আঙুলিত, ব্ৰেইনৰ কাৰণ ব্ৰেইনটোৱে গোটেই বডিটো কণ্ট্ৰল কৰে। গতিকে তেওঁ অনুমান কৰিলোঁ যে এইটো ব্ৰেইনত কিবা এটা হৈছে, এই এম আৰ আইখন কৰিবলৈ দিওঁতে এই ফটোখন বাহিৰ হ'ল, দেখিছেনে? তাতে কিবা এটা সেইখিনিতে কণীৰ দৰে বস্তু এটা আছে, ভিতৰখন খালি বাহিৰত কণীৰ চাৰিওফালে ৰেটিত আছে, সেইটো এটা ব্ৰেইনৰ টিউমাৰ। এই টিউমাৰটোৰ নাম গ্লায়োব্লাষ্টমা বুলি কয়, গম পাইছেনে? এইটো কেঞ্চাৰ জাতীয় টিউমাৰ, সেই আগৰ টিউমাৰটোৰ নিচিনা নহয়। মানুহগৰাকী যে আছিলে, তেওঁৰ যে টিউমাৰ হৈছিলে, অপাৰেশ্যন কৰি দিয়াত ভাল হৈ গ'ল, এওঁৰ কিন্তু এই টিউমাৰটো অপাৰেশ্যন কৰি দিলেও এনেকুৱা ৰোগী 25% ৰোগীহে 5 বছৰমান জীয়াই থাকে, বাকীখিনি তাৰ আগতেই ঢুকাই যায়। এট দি মষ্ট 1/4 ৰোগী 5 বছৰ থাকিব, বাকীখিনি তাৰ আগতে 1-2 বছৰৰ ভিতৰতে ঢুকাই থাকে, ইমান এইটো মেলিগনেণ্ট টিউমাৰ, কেঞ্চাৰ টিউমাৰ। তেওঁৰ ক্ষেত্ৰতো অপাৰেশ্যন কৰি টিউমাৰটো বাহিৰ কৰি আনিলে, বায়'প্চিও ল'লে, লোৱাৰ পিছত তেওঁক ৰেডিঅ'থেৰাপি দিয়া গ'ল, কেমথেৰাপিও দিয়া গ'ল, কিন্তু তেওঁ কেৱল মাত্ৰ 2 বছৰহে থাকিলে, 2 বছৰ থাকি তেওঁ ঢুকাই গ'ল। এওঁ যেতিয়া মই সুধিছিলোঁ যে আপোনাৰ আৰু অন্য কিবা হৈছিল, বোলে আজি 3 মাহমানৰ পৰা মাজে মাজে মূৰটো বিষোৱা আৰম্ভ হৈছিলে। মই আৰু ভাবিছিলোঁ নতুনকৈ নাৰ্ছিং হোম খুলিছোঁ, টেনশ্যন হৈছে, প্ৰেছাৰ হৈছে, মানুহেও আজিকালি বহুত ডিমাণ্ড কৰে, আগতে চাকৰি কৰি আছিলোঁ, এইবিলাকৰ কাৰণেও মূৰটো বিষাব পাৰে বুলি ভাবিছিলোঁ, কিন্তু তেনেকুৱা মই গুৰুত্ব দিয়া নাছিলোঁ। গতিকে 60 বছৰ বয়সত যদি মূৰৰ বিষ কাৰোবাৰ আৰম্ভ হয়, তোমালোকক যদি কোনোবাই কয়, কথাটো পাতলাই নলবা, যিকোনোৱে হ'ব পাৰে, তেওঁলোকক ডাক্তৰক দেখুৱাই পৰীক্ষা নিৰীক্ষাৰ ব্যৱস্থা কৰিবলৈ কবা, তেতিয়াহে এই মানুহবিলাকক তোমালোকে সহায় কৰিব পাৰিবা। তেওঁ চিকিৎসক আছিলে, তেওঁৰো 3 মাহমানৰ পৰা মূৰৰ বিষ হৈ আছিলে, তেওঁ ভাবিছিলে যে এইটো মোৰ প্ৰেচাৰৰ কাৰণেও হৈছে চাকৰি, কামৰ জোৰ বাঢ়ি হেঁচা বাঢ়িছে, টোপনি ক্ষতি হয় যেতিয়াই তেতিয়াই উঠিব লাগে, কিন্তু সেইদিনা অপাৰেশ্যন থিয়েটাৰত তেওঁ চিলাইটো মাৰোঁতে আঙুলিত অকণমান অসুবিধা পাওঁতে মোৰ ওচৰলৈ আহিলে, তেতিয়া মই এম আৰ আইখন কৰিবলৈ দিওঁতে পৰীক্ষা নিৰীক্ষা কৰাৰ পিছত এই বেমাৰটো ওলালে, এই টিউমাৰ। অন্ততঃ ডায়েগনচিছটো হ'ল, ঘৰৰ মানুহে গম পালে কি হৈছে, কি নাই হোৱা, কি কৰিব লাগে, কি কৰিব নালাগে, কিন্তু এইটো দৰকাৰ। মই যদি পঠিয়াই দিলোহেঁতেন, আপোনাৰ একো নাহি নাই হোৱা, দিয়ক, চিন্তা নকৰিব, যাওক টেবলেট দুটা খাওক, তাৰপিছত এম আৰ আইখন কৰি এইটো ডালে, মোক বেয়া পালেহেঁতেন, নহয় যে ডাক্তৰৰ ওচৰলৈ গৈছিলোঁ, বেমাৰটো ধৰিব নোৱাৰিলে। তোমালোকো এতিয়া গাঁও অঞ্চলৰ ডাক্তৰৰ নিচিনা, তোমালোকৰ এডভাইচটো দৰকাৰী, গতিকে তোমালোকে নজনাকৈ একো কথাই নকব, তোমালোকে ক'বা যে কি হৈছেতো কোৱাটো মুস্কিল, কিন্তু চিকিৎসকক দেখুৱাই লোৱাটো ভাল হ'ব, ডেট উইল বি দ্য ৰাইট এডভাইচ ফৰ ইউ। এজন এজন 22 বছৰীয়া ল'ৰা, মাজে মাজে আৰু তাৰ অভ্যাস আছিলে মদ খাই, হা, সি আৰু দৰৱো খাই কেতিয়াবা কেতিয়াবা, কি দৰৱ খাই জানানে? এই প্ৰক্সিবন বোলা কেপচুল এটা আছে নহয়, সেইটো খায়, প্ৰক্সিবন খাই, আৰু লগতে কেতিয়াবা কেতিয়াবা মদো খায়, চববিলাক বেয়া অভ্যাসেই তাৰ আছিলে আৰু, য'তে ত'তে থাকে, যিকোনো বস্তু খায়, তাৰপিছত তাৰ খোৱা বোৱাৰো ঠিক নাথাকে, তাৰ
ইয়ালে অহার সাত দিনমান আগৰ পৰা মূৰৰ বিষ হ'ল। মূৰৰ বিষ হৈ পেলাই তাৰ এই ল'ৰাটোৰ দৰে নহয় আৰু জাপানীজ এনকেফেলাইটিছ ল'ৰাটো কলেজৰ পৰা আহিছে, মূৰ বিষাইছে, সন্ধিয়ালৈ জ্বৰ হৈছে, পিছদিনা বমি হৈ দুদিনতে তাই চিৰিয়াছ হৈ গ'ল। ইয়াৰ সাতদিনমান আগৰ পৰা মূৰ বিষাইছে, তিনিদিনমানৰ পৰা জ্বৰ আৰম্ভ হৈছে আৰু মূৰৰ বিষটো সাধাৰণতে মূৰৰ পিছফালে হয়। বমি তমি একো হোৱা নাই, ডাক্তৰে জ্বৰৰ কিবা টেবলেট দিছিলে কিন্তু নাই কমা জ্বৰখন। তেতিয়া ইয়ালৈ লৈ আনিলে সাতদিনৰ পিছত। আমি পৰীক্ষা নিৰীক্ষা কৰিলোঁ, চালোঁ, চাই পেলাই মনত সন্দেহ হ'ল তাৰ ব্ৰেইনত কিবা এটা ইনফেকশ্যন আছে বুলি। কাৰণ যিবিলাক ল'ৰাবি মদ খায়, যিবিলাক মানুহে দৰৱ খায়, ড্ৰাগছ খায়, সিহঁতৰ শৰীৰৰ বেমাৰ প্ৰতিৰোধ কৰিব পৰা ক্ষমতাটো কম। তেতিয়াই তেতিয়াই যিকোনো অৱস্থাতে তোমাৰ ইনফেকশ্যন হ'ব পাৰে, সংক্ৰমণ হ'ব পাৰে। আমাৰ সেইটোৱে সন্দেহ হৈছিলে। পৰীক্ষা নিৰীক্ষাবিলাক কৰাৰ ডায়েগনচিছত ওলাইছে তাৰ মেনিনজাইটিছ হৈছে। মেনিনজাইটিছ হ'লেও এনেধৰণৰ দুৰ্বল ল'ৰা ছোৱালীৰ মূৰৰ বিষ হ'ব পাৰে, তাৰ কেইদিনমানৰ পিছত জ্বৰ হয়, মূৰৰ পিছফালে মূৰটো বিষাই থাকে। পৰীক্ষা নিৰীক্ষাত মেনিনজাইটিছ ওলালে, দৰৱ পাতি দিয়া গ'ল। সি তিনিমাহ দৰৱটো ভাল হওঁতে তাক প্ৰায় তিনিমাহমান সময় লাগিলে। এই দৰৱৰ কোৰ্চটো তাক ইনজেকশ্যন দিব লাগে, বহুত দামী দামী ইনজেকশ্যন দিব লাগে, তিনি সপ্তাহ ইনজেকশ্যনটো দিব লগা হৈছে। মেডিচিন কিনোতেই তাৰ প্ৰায় ডেৰ লাখমান টকা খৰচ হৈছে। মেডিচিনৰ এণ্টিবায়'টিকটোৰ দামেই প্ৰায় ডেৰ লাখমান টকা খৰচ হৈছিলে। কিন্তু তোমালোকৰ শিকিব লগা কথা হ'ল যে বেমাৰৰ চিকিৎসাবিলাক আজিকালি ব্যয়বহুল, নোহোৱাকৈ ৰাখিব পাৰিলে ভাল, আৰু যদি আৰম্ভণিতে ৰোগটো চিকিৎসা কৰিব পাৰি তেতিয়াহ'লে ভাল হোৱাৰ সম্ভাৱনা থাকে। এই ল'ৰাজনৰ ক্ষেত্ৰত সাতদিনৰ পিছত বেমাৰটো ডায়েগনচিছ হ'ল। খুব বেছি লেট নহয়, কিন্তু আৰু লেট হ'লে হয়তো তাক বচাব পৰা নগ'লহেঁতেন। এই ক্ষেত্ৰত বাচি গ'ল ল'ৰাটো, কিন্তু তাৰো আৰম্ভ হৈছিলে মূৰৰ বিষ লৈ পেলাই, তাৰো আৰম্ভ হৈছিলে মূৰৰ বিষ লৈ। এখন এখন ফটো, এই ফটোখন আৰু তোমাৰ সোতৰ বছৰীয়া ল'ৰা এটা। মাক দেউতাকক দাবী ধনকি দি মটৰচাইকেল এখন কিনাই ল'লে, মটৰচাইকেল কিনি নিদিলে ফাটি নাখাওঁ বুলি ক'বলৈ লাগিলে, উপায় নাই, চম্ভালিব নোৱাৰি, কণ্ট্ৰল কৰিব নোৱাৰি মটৰচাইকেলখন লৈ দিলে। সদায় অভাৰ স্পীডত চলায়, পিছফালে দুটা দুটা মোবাইল লয়, কাৰো হেলমেট নাথাকে, এদিন গৈ ডিভাইডাৰত খুঁজা মাৰি দিলে, পৰিলে, তাৰে দুটা স্পট ডেথ হ'ল। তাৰ পিছত এতিয়া মটৰচাইকেলত মনত ৰাখিবা, পিলিয়নত যিকেইটা বহি যায় সেইকেইটা বেছি জোৰত উপৰি পৰে, কাৰণ সিহঁতক ধৰিবলৈ একো নাথাকে নহয়, আগত যিহেতু হেণ্ডেলত ধৰি যায় তাৰ ইমান কথা নাথাকে। সি চেন্সতে আছিলে, কিন্তু দুদিনৰ পিছত তাৰ মূৰৰ বিষ আৰম্ভ হ'ল। দেখাত ভালেই আছে কিন্তু মূৰটো বিষাইছে। গতিকে মূৰৰ বিষ ক্ৰমান্বয়ে বাঢ়িলে, বমি হোৱা আৰম্ভ হ'ল। হস্পিটেলত লৈ আনিলে, চিটি স্কেন কৰোঁতে সি যে বগা বগা দত দতবিলাক দেখিছা আগফাললৈ, এইবিলাক এইবিলাক তোমালোকৰ না বহুত পেচেণ্টৰ ক্ষেত্ৰত যে এইবিলাক ব্লিডিং হৈছে ব্ৰেইনৰ ভিতৰত। আমি যে হেড ইঞ্জুৰি হোৱা বুলি কওঁ, মূৰত দুখ পোৱা বুলি কওঁ, মূৰত দুখ পোৱা মানে মূৰৰ ভিতৰৰ যিবিলাক ব্ৰেইনৰ নিউৰন সেইবিলাকত ব্লিডিং হয় আৰু স্কেনত এনেকুৱাকৈ দেখা যায়। গতিকে মূৰত আঘাত পোৱা মানুহে যদি পিছত মূৰৰ বিষৰ কথা কয়, কথাটো কেতিয়াও পাতলকৈ নল'বা, তেওঁক হস্পিটেলত দেখুৱাবলৈ পঠিয়াই দিবা, চিটি স্কেন কৰিলে কি কাৰণত হৈছে সেই কথাটো ওলাই পৰে, গম পাইছেনে, সেই কথাটো ওলাই পৰে। এইবিলাক হ'ল মূৰৰ বিষৰ কাৰণে, মূৰৰ বিষৰ লক্ষণ হৈ দেখা দিয়ে, কিন্তু আচলতে ভিতৰত কিবা কিবি বিভিন্ন ধৰণৰ ছিৰিয়াছ বেমাৰ থাকে। এই ল'ৰাজন যদি এদিনমান আৰু ঘৰত থাকিলেহেঁতেন, সি হয়তো ঘৰতে ঢুকাই থাকিলেহেঁতেন, গম পাইছেনে। হস্পিটেলত আনি স্কেনখন কৰি চিকিৎসা পাতিখিনি দিয়াৰ কাৰণে তাৰ অসুখটো ভাল হৈ গ'ল। এইটো এটা তেনেকুৱা ছোৱালীৰ ফটো, এখন এখন চিটি স্কেন। গিৰিয়েকৰ লগত স্কুটাৰটো ঠিক গৈ আছিলে, গিৰিয়েকৰ হেলমেট আছিলে, তাইৰ হেলমেট নাছিলে। প্ৰায়ে তেনেকুৱাই হয় নহয়, পিছত উঠা যদি মূৰত সাধাৰণতে হেলমেট নাথাকে প্ৰায়ে। আগত গৰু এটা পৰি গ'ল, ব্ৰেক মাৰি দিলে,
স্কুটার কোন স্কিপ করিলে তাইও পড়ি গৈছিল গিরেকে মোটরসাইকেলতে থাকিলে কি মান দুখান আছিলে তার হেলমেটও আছিলে কিন্তু কইনিকৰ হেলমেটও নাছিলে তাই ধৰিবই নহলে ফটকে ব্ৰেক মাৰি দিলে গৰু এটা আগৰে পাৰ হৈ যাওঁতে তাই উপৰি পৰিলে দেখাত বাহিৰত একো কটো ইনজুৰি নাছিলে ঠিকেই আছিলে তাই কল যে অকণমান সময় মূৰটো ঘূৰাই আন্ধাৰ আন্ধাৰ লাগিছিলে তাৰপিছত ভাল পোৱা বুলি ক'লে ঘৰলৈ গ'লগৈ তেনেকেই থাকিলে কিন্তু পিছদিনা মাজ নিশাৰ পৰা তাই মূৰৰ বিষ আৰম্ভ মূৰৰ বিষটো ভাবিলে ভাল হ'ব চাগৈ ৰাতিপুৱা ডাক্তৰক আনি ঘৰতে দেখুৱালে ডাক্তৰৰ বাহিৰত ক'তো একো দুখ পোৱাৰ চিন পোৱা নাই একো নাই বুলি ক'লে কিন্তু মূৰৰ বিষৰ বেজী এটাও দি গ'ল কিন্তু মূৰৰ বিষ নকমেহে নকমে পিছদিনা সন্ধিয়ালৈ মূৰৰ বিষটো বেছি হওঁতে আমাৰ হস্পিটেলত লৈ আনিলে চিটি স্কেন এখন কৰিলোঁ কৰাতে চিটি স্কেনখন এইখন এইখন দেখিছেনে আগৰ চিটি স্কেনবিলাকত মাজে মাজে কলা কলা দাগ পোৱা যায় খালী খালী জেগা পোৱা যায় এইখনত সেইবিলাক একো এইখন মানে ব্ৰেইনৰ যিবিলাক কোষ নিউৰন তাত ব্লিডিং হোৱা নাই কিন্তু তাতে এই কোষবিলাক ফুলি গৈছে ফুলি যোৱাৰ কাৰণে মূৰৰ বিষ হয় এইটো এইটো ডিফিউজ ব্ৰেইন চুৱেলিং বুলি কয় ইংৰাজীতে মূৰটো ফুলি যায় আৰু এনেকুৱা ৰোগীৰ লক্ষণটো হ'ল কণ্টিনিউৱাছ হেডেক দৰৱত নকমে বেলেগ দৰৱ দিব লগা হয় ল'ৰাটোক হস্পিটেলত ভৰ্তি কৰি দৰৱ পাতি দিয়াৰ পিছত সাতদিনমানত সি ভাল হৈ ঘৰ ছোৱালীজনী সাতদিনমানত ভাল হৈ ঘৰলৈ যাব পৰা হ'ল ভাল পাই উঠিলে কিন্তু তোমালোকে সদায় মনত ৰাখিবা কিবা যদি এক্সিডেণ্ট হোৱাৰ হিষ্ট্ৰি আছে ক'ৰবাত যদি পৰাৰ হিষ্ট্ৰি আছে তেনেকুৱা মানে যদি মূৰৰ বিষ হৈ থকাৰ কথা কয় অলপো পলম নকৰি হস্পিটেলত লৈ অনাৰ ব্যৱস্থা কৰি দিবা জি এন আৰ চি নিচিনা হস্পিটেলত আনিলেতো বহুতখিনি সুবিধা পাবই এই ছোৱালীজনী চিটি স্কেনখন ফ্ৰী কৰিব পাৰিছে প্ৰথম 24 ঘণ্টা পইচা নিদিয়াকৈ হস্পিটেলত থাকিব পাৰিছে তাৰপিছত তাই লাহে লাহে ভাল হৈ ঘৰলৈ যাব পৰা হ'ল গতিকে মই তোমালোকক বিভিন্ন প্ৰকাৰৰ মূৰৰ বিষৰ ৰোগীৰ কথা ক'লোঁ গম পাইছেনে এনেধৰণৰ ৰোগীবিলাক ছিৰিয়াছ ৰোগী এনেধৰণৰ যদি কোনোবাৰ মূৰৰ বিষ হৈ থাকে মূৰৰ বিষ হৈ আছে কিবা এক্সিডেণ্ট হোৱাৰ যদি হিষ্ট্ৰি আছে মূৰৰ বিষ হৈ আছে যদি তাৰ কিবা তেনেকুৱা ডেকা মানুহৰ তেনেকুৱা কোনো বিশেষ কাৰণ নাই যদি গাহৰি মাংস টাংস খাই থাকে খুব বেছিকৈ চালাড তালাড খাই থাকে তাৰ পিতাপলু হোৱাৰ চান্স থাকে তাৰপিছত মূৰৰ বিষ হৈ আছে লগত যদি জ্বৰ হৈ আছে ড্ৰাগছ খোৱাৰ হিষ্ট্ৰি আছে তেওঁ যদি মদ খাই থাকে এইবিলাক মানুহৰ মূৰত ইনফেকশ্যন হোৱাৰ চান্স থাকে মূৰৰ বিষ হৈ আছে মূৰৰ বিষৰ লগতে যদি বমি হৈছে ফিট হৈ গৈছে তেতিয়াতো এইটো সাংঘাতিক ছিৰিয়াছ বেমাৰৰ কথা জাপানীজ এনকেফেলাইটিছ হ'ব পাৰে মূৰৰ বিষ হৈছে মূৰৰ বিষৰ লগতে মাথো অস্পষ্ট হৈ গৈছে লগত যদি উচ্চ ৰক্তচাপ আছে ষ্ট্ৰক হোৱাৰ সম্ভাৱনা আছে মূৰৰ বিষ হৈ আছে হঠাতে হোৱা মূৰৰ বিষ দৰৱ পাতি খাওঁতে কমি যোৱা নাই ব্ৰেইনত ষ্ট্ৰক হ'ব পাৰে মূৰৰ বিষ হৈ আছে ক্ৰমান্বয়ে বিষটো বাঢ়িছে লগত অন্যান্য উপসৰ্গবিলাকে দেখা দিছে ব্ৰেইন টিউমাৰ হ'ব পাৰে ঠিক তেনেকৈ দুজনৰ ব্ৰেইন টিউমাৰ দেখুৱালোঁ এজনী ছোৱালীৰ দেখুৱালোঁ এজন ডক্টৰৰ দেখুৱালোঁ মই এইবিলাক বিভিন্ন ধৰণৰ ছিৰিয়াছ বেমাৰত হ'ব পৰা মূৰৰ বিষ আৰু তোমালোকৰ এৰিয়াবিলাকত 50,000 মানুহৰ 10% মানে 5,000 মানুহৰ মূৰৰ বিষ আছে কাৰোবাৰ ছিৰিয়াছ কাৰণত হৈছে কাৰোবাৰ হয়তো অকণমান সিমান ছিৰিয়াছ কাৰণত নহ'বও পাৰে কিন্তু তোমালোকে চাই পেলাই ক'ব নোৱাৰিবা কাৰ কিটো হৈছে গতিকে এনেকুৱা ৰোগীক পৰীক্ষা নিৰীক্ষা কৰি চিকিৎসাৰ ব্যৱস্থাটো কৰি দিলেই ভাল গম পাইছেনে তোমালোকৰ তাত 10% মানুহৰ তাতে প্ৰতি 10 জন মানুহৰ 10% মানে প্ৰতি 10 জনৰ ভিতৰত এজনৰ মূৰৰ বিষ হোৱা ল'ৰা ছোৱালী আবাল বৃদ্ধ বনিতা পাবা যাক তোমালোকে সহায় কৰিব পাৰে